এনেকুৱা ময়ো হেৰি পাইছো যে মোৰ ঘৰৰ ভাড়া দিয়া পইচা আছিল মই চাকৰিৰ কাৰণে কোনো ইণ্টাৰভিউয়ে দিয়া নাই কাৰণ মই পঢ়িব যাওঁতে মোৰ মেইন মোৰ দুটাই এইম আছিল আইডাৰ মই আৰ্মিত যাম নহলে মই বিজনেছ কৰিম কথাটো হৈছে কষ্ট কৰা ৰিজাল্টটো ভগৱানৰ ওপৰত 25,000 টকা প্ৰফিট হওঁতে মানে মই যিটো ফুৰ্তি পাইছিলোঁ তো সেইটোৰ হেৰিটো আজিৰ 25 কোটিও দিব নোৱাৰে এতিয়া মই কোনো পইচাৰ লালসাত নকৰোঁ এইবিলাক নমস্কার এনবি নিউজলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো মই মনোজ দুৱৰা আৰু মোৰ সৈতে আজি আছে এগৰাকী বিশেষ ব্যক্তি যিগৰাকী ব্যক্তিয়ে বৰ্তমান অসমত এগৰাকী ভাল প্ৰতিষ্ঠিত ব্যৱসায়ী হিচাপে নিজৰ চিনাকি দিবলৈ সক্ষম হৈছে সেইগৰাকী আন কোনো নহয় অনুপম শৰ্মা অনুপম শৰ্মাৰ ঘৰ হৈছে পাঠশালাত আৰু পাঠশালাৰ পৰা আহি গুৱাহাটীত তেওঁ ব্যৱসায়িক প্ৰতিষ্ঠান দখল কৰাটো হৈছে অসমীয়াৰ বাবে সঁচাকৈ এক গৌৰৱৰ কথা আৰু এই মুহূৰ্তত আমি যিহেতু অনুপম শৰ্মা মোৰ সৈতে আছে তেখেতৰ পৰা আমি পোনে পোনে জানিম তেখেতৰ এই ব্যৱসায়িক সফলতা কেনেকৈ হ'ল তেখেতৰ সম্পূৰ্ণ জীৱন সংগ্ৰামৰ বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম আৰু এইখিনিতে মই দৰ্শকসকলক কৈ থ'ব বিচাৰিছোঁ যে অনুপম শৰ্মাই ইতিমধ্যে 3খনকৈ উৰণীয়া সেতু নিৰ্মাণ কৰি ইতিমধ্যে ৰাইজৰ বাবে উপহাৰ দিছে আৰু তাৰ উপৰি কালি এখন GS ৰোডত এৰিষ্টা বাই এম্বিশ্যন নামৰ এখন 5 তাৰকাযুক্ত হোটেল নিৰ্মাণ কৰি তেখেতে মুকলি কৰি দিছে ৰাইজৰ বাবে আৰু এই মুহূৰ্তত আমি তেখেতৰ সৈতে পোনে পোনে জানিম তেখেতৰ সৈতে আমি যিহেতু পৰিচয় হৈছোঁ আৰু তেওঁৰ পৰা আমি জীৱন সংগ্ৰামৰ এই যিটো ধাৰা সেই ধাৰাটোৰ বিষয়ে আমি দুআষাৰ জানিবলৈ চেষ্টা কৰিম প্ৰথমতে আপোনাক স্বাগতম জনাইছোঁ ধন্যবাদ কেনেকৈ আপুনি আজি এইটো স্তৰ পালেহি আপোনাৰ জীৱন যে কেনেকৈ আৰম্ভ হৈছিল অকণমান আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম মই পঢ়িছিলোঁ হাইস্কুল হওক কলেজ হওক মই পাঠশালাতে মই পঢ়িছিলোঁ তাৰপিছত মই ইঞ্জিনিয়াৰিং কৰাৰ কাৰণে মই যোৰহাট ইঞ্জিনিয়াৰিং কলেজ গ'লোঁ তো যোৰহাট ইঞ্জিনিয়াৰিং কলেজৰ পৰা মই 1997ত মই বিটেক কৰিলোঁ তাৰপিছত মই 2000 মানৰ পৰা মই 2000 মানৰ মই একচুৱেলি 1999ত মই গুৱাহাটী আহিলোঁ 1999ত মই গুৱাহাটী আহি ধৰি লওক তেতিয়া মোৰ লগত একো পইচা নাই বাট মই যেনেকৈ নহওক কাৰোবাৰ পৰা মই কিবা হেৰিতে মই ধাৰ কৰি হেৰি কৰি মই ধৰি লওক যে তেতিয়া সেই সময়খিনিত ধৰি লওক যে ইয়াত ৰেজিষ্ট্ৰেশ্যন কৰা তাত ৰেজিষ্ট্ৰেশ্যন এইটো ডিপাৰ্টমেণ্টত ৰেজিষ্ট্ৰেশ্যন কৰা এইবিলাক কাম ধৰি লওক মই কৰি ল'লোঁ কৰি লৈ মই ইফালে হাতত পইচা নাই এনেকুৱা ময়ো হেৰি পাইছোঁ যে মোৰ ঘৰৰ ভাড়া দিয়াও পইচা নাছিল ইভেন মই যেতিয়া মই প্ৰথম এটা ঘৰততো মোৰ মনত আছে যিহেতু তৰ্জাৰ বেৰাৰ ঘৰ 600 টকা তাৰ ভাড়া আছিল মোৰ লগৰ এটাই 300 টকা দিয়ে মই 300 টকা দিওঁ তো সেনেকৈ থাকিলোঁ যি নহওক তাৰপিছত কিন্তু এটা কথা যে মই কোনোদিন ধৰি লওক যে মই মোৰ হেৰিটোত মই কোনোদিন যে মই বোলে কিবা 2 নম্বৰী কাম কৰি মই কিবা পইচা আৰ্ণ কৰিম সেই ধৰণৰ মূৰত কিন্তু মোৰ কেতিয়াও নাছিল বা কাৰোবাৰ পৰা যদি মই পইচা ধাৰো লৈছিলোঁ মই সদায় মোৰ মনত এটাই থাকে যে মই পইচাটো কেনেকৈ ৰিটাৰ্ণ কৰিব পাৰোঁ ইভেন মই পিছত বেংকৰ পৰা হেৰি আমাৰ ধৰি লওক যে বেংকবিলাকৰে এনেকুৱা হৈ গৈছিল সেই সময়তে ধৰি লওক আলফা হ'ল চালফা হ'ল তো তেওঁলোকক ধৰি লওক যে বেংকৰ কিবা এটা লোন দিছিল তেওঁলোকক কাম কৰাৰ কাৰণে সেই পইচাবিলাক ৰিটাৰ্ণ নকৰে তো মানে আমাৰ অসমীয়া মানুহখিনিৰ প্ৰতি বেংকৰ কোনো ধৰণৰ বিশ্বাস নাছিল যেনেকৈ ধৰি লওক আমাৰ অন্য যিবিলাক বাহিৰৰ বিজনেচমেন সেই বিজনেচমেনবিলাকো অসমীয়া বিজনেচমেনক তাৰমানে ধৰি লওক বিশ্বাস নকৰে কিয় বিশ্বাস নকৰে যে পইচা দিলে পইচা ঘূৰাই নাপাব চবৰে সেইটোৱে মনত হেৰি তো মোৰ মেইন হেৰিটোৱে হ'ল কি যে যিটো কামতে মই লাগিম সেইটোৱে মই হেৰি কৰিম মই কোনোদিন এনেকৈ মই ইভেন মই ইঞ্জিনিয়াৰিং পাছ কৰি আহি কোনোদিন এটা ইণ্টাৰভিউ নিদিলোঁ মই চাকৰিৰ কাৰণে কোনোদিন ইণ্টাৰভিউয়ে দিয়া নাই কাৰণ মই পঢ়িব যাওঁতে মোৰ মেইন মোৰ দুটাই এইম আছিল আইডাৰ মই আৰ্মিত যাম নহ'লে মই বিজনেছ কৰিম মই আৰ্মিও ট্ৰাই কৰিছিলোঁ ধৰি লওক মই NDA হেৰি কৰি মই ট্ৰাই কৰিছিলোঁ কিন্তু আনফৰ্চুনেটলি মই নাপালোঁ তাৰপিছত মই ইঞ্জিনিয়াৰিং গ'লোঁ মই বিজনেছ কৰিম বুলি মই ইঞ্জিনিয়াৰিং গ'লোঁ তো আহি মই সেনেকৈ বিজনেছ মই মানে মই চাকৰি নকৰোঁ বিজনেছ কৰিম ছাকচেছটো চব মানুহে কষ্ট কৰিব লাগে মই মোৰ ল'ৰা ছোৱালীকো সেই কথাটো যে কষ্ট কৰা ৰিজাল্টটো ভগৱানৰ ওপৰত ৰিজাল্ট আমাৰ হাতত কেতিয়াও নাথাকে ৰিজাল্ট সদায় ভগৱানৰ ওপৰত নহ'লে ধৰি লওক এই এটা বস্তু চোৱাচোন যে তোমাৰ তেণ্ডুলকাৰৰে তোমাৰ ধৰি লওক যে সমসাময়িক যিবিলাক ধৰি লওক প্লেয়াৰ আছে চবেইতো তেণ্ডুলকাৰ হ'ব পৰা নাই আল্টিমেটলি ভগৱানে তেওঁৰ এটা ডেট ইজ ডেষ্টিনি
তো সেই ধরনের মই ধরলক বিজনেস স্টার্ট করলো গ্রেজুয়ালি ধরলক মানে মই প্রথম কাম যেটু মই গভর্নমেন্টর কাম করেছিল এটু মই পুলিশ হাউসিংত করেছিল তাতে মোর হেতু প্রথম কাম তো আছে 322,000 টাকার কাম হ্যাঁ তো 322,000 টাকার কাম তো মোর কি জানি 25,000 টাকা প্রফিট হয়েছিল আর সেই 25,000 টাকা প্রফিট হতে মানে মই যেটু ফুর্তি পাইছিল তো সেটোর হেরিটু আজির 25 কোটিও দিব নয় আজির 25 কোটি টাকা মোর যিমান টাকাই সেটোর ফুর্তিটা দিব নয় তেতিয়া মোর লগত গাড়িও নাছিল স্কুটার আছিল তো কিমান সনের কথা আই থিঙ্ক 2000 সেটো 2000-ৰ কথা হ্যাঁ তো হেনেকে পুলিশ হাউসিংত প্রথমতে করলো করে গই আছো তারপর PWD কাম পালো এনেকে করে মানে এটা বস্তুয়ে কথাটো হল কি অনেস্টি মানুহক তুমি যিকোনো হেরিতে সাকসেসফুল হব লাগিলে অনেস্টি লাগিব তুমি অনেস্টি রাখি তুমি যিকোনো কামে করা মই ভাবো সাকসেস হব আর কষ্ট করার যেটু হেরি হ্যাঁ মানে মই এতিয়া ধর যে মই এতিয়াও মই যিমান মই দৌড়ি থাকো যিমান কাম কাম করে থাকো এটা মই কোনো পয়সার লালসাত নকরো এইবিলা মোর কোনো পয়সার মোর ভোক আছে মোর পয়সার ভোক নয় মোর কামর ভোক মই হল কামর ভোকা কারণ মই মানে ঘুরি থাকিব নোৱাৰিলে বা কাম করব কষ্ট নহলে মোর তেনহলে তার লাইফটোর কি হেরি আছে লাইফের কোনো চার্ম নাই না মানুহ কেইদিন বাঁচি থাকিব যিকেইটা দিন বাঁচি থাকিব সেইটো কাম করব লাগে আজি দিন যদি আমি সাবলে যাও আজি দিনত আপনার হাতত কিমান ব্যবসায়িক প্রতিষ্ঠান আছে অকনমান জানিব পাৰিম অনুপম নির্মাণ প্রাইভেট লিমিটেড হল মই মেইনলি মোর যিখিনি কনস্ট্রাকশনের কাম সেটো হল অনুপম নির্মাণ প্রাইভেট লিমিটেডর দ্বারা হেরি হয় তারপর একচুয়ালি অনুপম ইনফ্রাকন প্রাইভেট লিমিটেড বলে যে মোর প্রথম কোম্পানি আছিল সেটো সেটোদি মই কনস্ট্রাকশন বিজনেসও করেছিলো বাট সেটো মই এতিয়া আজি 15 বছরে হল সেটোত মই বাদ দি অনুপম নির্মাণ প্রাইভেট লিমিটেড টোটাল কনস্ট্রাকশনের কাম করো কিন্তু অনুপম ইনফ্রাকনের এইখান এরিস্তা বাই এম্বিশন তো মোর মেইন কোম্পানি অনুপম ইনফ্রাকন প্রাইভেট লিমিটেড হ্যাঁ তারপর মই এটা এটা নতুনকে এটা ইন্ডাস্ট্রি হেরি করেছো এটা হল অর্ণবম মেটেল ইন্ডাস্ট্রিজ LLP তো সেটো অ্যারাউন্ড 40 বিঘা ল্যান্ডত হয়ে গোটে ইন্ডাস্ট্রি তো সেটো বেশ কুচিত সিফালে গেলে তোমালকে দেখিবাই রাস্তার কাষতে একদম বহুত ডাঙর হেরি এটা তাতে মেইনলি সেই ইন্ডাস্ট্রিটো হল মেইনলি তোমার ডাঙর ডাঙর যেবিলাক রেলওয়ের গার্ডার যে মই মালিগাঁও ফ্লাইওভারের টোটাল স্টিল গার্ডারবিলাক মোর ফ্যাক্টরিত বনোয়া ইভেন আমার ইয়াত রিসেন্টলি যেটু আমার দিসপুরত যেটু চিফ মিনিষ্টারের যেটু ইন্ডিভিজুয়াল অফিস বিল্ডিং হয়েছে সেটো হল কম্পোজিট স্ট্রাকচার তারে যিখিনি গার্ডার বা হেরিবিলাক ফেব্রিকেশন সব তারে পরে করা সেটো মোর সেই প্রজেক্টটাই আসলে সেই ইন্ডাস্ট্রিটোর কারণে ফার্স্ট প্রজেক্ট হ্যাঁ তো তাতে সেই মেইনলি এটা যে সানমারি ফ্লাইওভারের কাম তাতেও স্টিল গার্ডার হব তো সেইবিলাক ফেব্রিকেশন তাতেই হব বা মোর যোরহাট ফ্লাইওভার হোক যোরহাট আরবি হোক তারেও যিখিনি ফেব্রিকেশন চলি আছে তাতে চলি আছে তো সেটো এটা ইন্ডাস্ট্রি যেটো নর্থ ইষ্টত তেনেকুৱা হেৰি ইন্ডাস্ট্রি ধর মোস্ট প্রবেবলি নাই আজি যেহেতু কালি মুখ্যমন্ত্রী আহি পেলে আপনার এরিস্তা বা এম্বিশন এই আপনার হোটেল পঞ্চতারকা যুক্ত নিশ্চয় ইয়ার নিশ্চয় অকমান সুবিধাখিনি কথা আপনি অকমান রক এইখান ধর যে মই আসলতে বস্তুটো মই বিভিন্ন ঠাই যেতিয়া ঘুরু বিভিন্ন ধর লাক্সারি হোটেলবিলাকত যেতিয়া থাকু তেতিয়া মই গুহাটিতে মই মোর এটা বস্তু হয় কি গুহাটিতে ধর ভিভান্তই হোক নভোটেলে হোক তো মানে আমি এখন 5-স্টার হোটেলত গেলে যেটু আশা করে যাওয়া যায় মই সেই বস্তুটো নাপাও ফুড কোয়ালিটি হোক বা হেরিয়ে নাপাও তো সেইকারণে মই ট্রাই করছো যে ইয়ার ধর যে মানুষে সেই ধরনের যিয়ে 5-স্টার হোটেলত থাকা যিখিনি মানুষ তাহলে যাতে এটা সেই ধরনের হেরি পায় যিয়ে যা ফিল করে যাতে যে সচাকে 5-স্টার হোটেলত আছো বা ইয়াত মই যিখন আমার হোটেলর যিখন মেনু যেটু ফুড মেনু মেনুখন এনেকে মই ডিজাইন করেছি সাপোজ কোনো তুমি এটা যতে যাওয়া 5-স্টার হোটেলত তুমি থাকা তুমি যদি কোয়া যে মোক অসমীয়া খানা খাব লাগে তোমাক নি দিব নোৱাৰে বা মই বেঙ্গলি ফুড মোক দিয়ক বেঙ্গলি স্টাইলত বনাই দিয়ক দিব নোৱাৰে কিন্তু ইয়াত মই সব ৰাখিছোঁ ইয়াত তুমি যদি অসমীয়া টোটেলি অসমীয়া থলুৱা খানা যদি তুমি খাব খোজা সেইটোও ৰাখিছোঁ কোনোবাই যদি কয় যে মই বেঙ্গলি ষ্টাইলত প্ৰিপেৰেশ্যনটো কৰক মই সেইটোও ৰাখিছোঁ আৰু অন্য যিবিলাক থাকে সেইটোতো আছেই ই বিশেষকৈ মই অসমীয়া আৰু বেঙ্গলী ফুড বা যিখিনি আমাৰ মাৰোৱাৰী মানুহৰ যি যি তেওঁলোকৰ হেৰি আইটেম এথনিক আইটেম কিছুমান আছে সেই ধৰণে মই ডিজাইন কৰিছোঁ ইয়াৰ মেনুখন খুব সুন্দর সব ধরনের ফুডে পাবা
আমি দেখিছোঁ যে হস্পিটেলিটি ব্যৱস্থাৰ ক্ষেত্ৰত আপুনি প্ৰথম আৰম্ভ কৰিছে চাগে এম্বিশ্যন যি আমাৰ এৰিষ্টা আৰু কেনেকুৱা ধৰণৰ প্ৰসাৰ কৰাৰ সম্ভাৱনা আছে নহয় মই এতিয়া মোৰ নেক্সট প্ৰজেক্ট মই চলি আছে কেৰেলাত কেৰেলা বেকাল হা তাতে হ'ল ফাইভ ষ্টাৰ ৱেলনেছ চেণ্টাৰ এখন তাৰে এটা প্ৰতিষ্ঠান সীতাৰাম বুলি আয়ুৰ্বেদিক প্ৰতিষ্ঠান এটা তেওঁলোক হাণ্ড্ৰেড ইয়াৰ্ছ এশ বছৰ পুৰণা প্ৰতিষ্ঠান সেইটো তাৰমানে কেৰেলাৰ এটা লিডিং আয়ুৰ্বেদিক প্ৰতিষ্ঠান তো তেওঁলোকৰ লগত মোৰ এইটো টাই আপ আছে তো সেইখন আয়ুৰ্বেদিক ফাইভ ষ্টাৰ ৱেলনেছ চেণ্টাৰ হ'ব সেইখন টাৰ্গেট আছে মোৰ নেক্সট দুই বছৰ তাৰমানে 2024-25 ডিচেম্বৰত সেইখন অপেন কৰা টাৰ্গেট আছে নেক্সট মই সোনাপুৰত এটা প্ৰজেক্টৰ হেৰি কৰিছোঁ সেইটো তাতে বাংলোপুৰতে টোটেল ফাইভ ষ্টাৰ বাংলো প্ৰজেক্ট হ'ব লাগজাৰী বাংলো একদম আৰু এখন ফাইভ ষ্টাৰ ৰিজৰ্ট হ'ব তো সেইধৰণৰ তো আৰু ধৰি লওক তোমাৰ যেনেকৈ যোৰহাট মই কৈছোঁ যে যোৰহাট ইমান কালচাৰ ঠাই বা যোৰহাটৰ গোটেই মানুহখিনিও বহুত ধনীয়ে মানুহ কিন্তু যোৰহাটত এখন ভাল মই হোটেল মানে যোৰহাট গৈ থকা হয়তো যোৰহাটত তেনেকুৱা এখন ভাল হোটেল পোৱা নাই কিন্তু যোৰহাটত এখন ফাইভ ষ্টাৰ হোটেল থাকিব লগা জেগা যোৰহাট হা বা লখিমপুৰতো মোৰ ধৰি লওক এখন ফ'ৰ ষ্টাৰ হোটেল দিয়াৰ মোৰ লখিমপুৰতো মোৰ হেৰি আছে এইম এটা আছে তো মই অসমত মই নেক্সট মোৰ হেৰি যোৰহাট বা লখিমপুৰে আমি দেখোঁ যে প্ৰায়বিলাক হোটেল যিবিলাক ফাইভ ষ্টাৰ হওক ফ'ৰ ষ্টাৰ হওক এই হোটেলবিলাকত সাধাৰণতে অসমীয়া লোক প্ৰায় দেখিবলৈ পোৱা নাযায় ষ্টাফৰ কথা কৈছোঁ মই সেই ষ্টাফৰ ক্ষেত্ৰত আপুনি মানে অসমীয়া যিসকল যুৱক যুৱতী পঢ়ি শিক্ষিত যুৱক যুৱতী তেওঁলোকক সংস্থাপন দিয়াৰ কথাও আপুনি ভাবিছে চাগে নাই অসমীয়া ইয়াত মোৰ বহুতজন ল'ৰা ছোৱালী অসমীয়াই আছে মানে তুমি এটা বস্তু চাবা যে দিগদাৰ হয় কি কোনো এটা প্ৰতিষ্ঠানতে তুমি 100% থলুৱা হেৰিক ৰখাটোও অসুবিধা কি অসুবিধা আমাৰ ইয়াত ধৰি লওক অসমতে যেনেকৈ ইমানেই ফেষ্টিভেল চবে যদি সেই ফেষ্টিভেলত যদি ছুটি ল'ব লগা হয় হোটেলে বন্ধ হ'ব তো সেইকাৰণে এইবিলাক বস্তুত ধৰি লওক মিক্স মই সদায় প্ৰায়ৰিটি প্ৰাধান্য দিওঁ মই থলুৱা হেৰিকে তো ইয়াত ধৰি লওক যে যিমান হেৰি আছে এটলিষ্ট 40% মানে অসমীয়া হেৰি আছে বাট তুমি বাহিৰৰ হেৰি আনিবই লাগিব কাৰণ যিটো কিছুমান বস্তু যিটো এক্সপাৰ্টাইজ যিটো তুমি আমাৰ থলুৱা হেৰিৰ পৰা নোপোৱা বা কোনোবাই বাহিৰত ভাল হেৰিত কাম কৰি আছে তেওঁলোকে আহিবও নুখুজিব কাৰণ মোৰ আমাৰ নতুন ব্ৰেণ্ড কোনোবাই যদি জে ডব্লিউত কাম কৰিছে সি ফটকে সি আহিব নুখুজিবও পাৰে না আমাৰ নতুন ব্ৰেণ্ড তো বাট মই ট্ৰাই কৰিছোঁ অসমীয়া মানুহ হেৰি কৰাৰে আমি শেষত আৰু এটা প্ৰশ্ন আপোনাৰ পৰা সুধিবলৈ চেষ্টা কৰিম যিসকলে ধৰি লওক ব্যৱসায় প্ৰতিষ্ঠান আগবাঢ়িব খোজে তেওঁলোকক বহুতে ভাবে যে যথেষ্ট টকা পইচা লাগে এই সেনেকুৱা ধৰণৰ কিবা কথা আছে নেকি অকণমান চোৱা বস্তুটো হ'ল কি যে কাম আৰম্ভ বিজনেছ আৰম্ভ কৰাৰ ক্ষেত্ৰততো পইচা লাগিবই হা তো মানে মই ক'লো দেখোন যে মেইন বস্তুটো হ'ল সততা অনেষ্টি হা যে আজি যদি নতুনকৈ অহা ল'ৰা এটা সি এটা বিজনেছ কৰিব ওলাইছে সিয়াক যদি সি য'ত আছে তাৰে মানুহখিনিও যদি গম পায় যে এই ল'ৰাটো বহুত সৎ আজি যদি মোক কোনোবাই যদি 10 লাখ টকা ধাৰ কৰিব আহে ধাৰ খুজিব আহে এটা নতুন ল'ৰাই মই যদি জানো তাৰ বিষয়ে যে ই বিৰাট সৎ ল'ৰা ই মোক ঘূৰাবই তেতিয়া ময়ো ডেফিনেটলি দিম তো মই সেইকাৰণে মই প্ৰথমৰ পৰা কৈছোঁ যে অনেষ্টিটো হ'ল আটাইতকৈ ডাঙৰ বস্তু আৰু ফকাছড তুমি ফকাছড হ'ব লাগিব যে মই এই কামটো কৰিম আৰু মই এইটো ছাকচেছ নোহোৱালৈকে মই কৰিয়ে থাকিম মই যদি এইটো কাম কৰিম এইটো কাম নহ'লে সেইটো কাম কৰিম সেইটো কাম নহ'ল সেইটো কাম কৰিম এনেকৈ তুমি ক'তো ছাকচেছ তুমি নোপোৱা সেইকাৰণে মানুহ সদায় ফকাছড হ'ব লাগে যিকোনো আমাৰ নতুন উঠি অহা হেৰিখিনি মোৰ সেইটোৱে হেৰি যে ভাই যিটো কৰ মই এনে বিজনেছ কৰি থাকিম চাকৰি পালে চাকৰিত গুচি যাম এইটো নহয় মই বিজনেছ কৰিম বুলি যদি মই ভাবিছোঁ বিজনেছে কৰিম ছাকচেছ নোহোৱালৈকে মই কৰি যাম আৰু ষ্ট্ৰাকচাৰৰ কথা আমি পাতিছিলোঁ ষ্ট্ৰাকচাৰটো কেনেকুৱা চলি আছে আৰু বৰ্তমান এতিয়া এতিয়া অনুপম নিৰ্মাণ পাইছিলোঁ আমি এতিয়া ধৰি লওক ৰোড প্ৰজেক্টটো মোৰ বহুত হেৰি হৈ গৈছে এটা ফ্লাইঅভাৰ হিচাপে ধৰি লওক তোমাৰ বৰপেটা ৰোড ফ্লাইঅভাৰ মালিগাঁও ফ্লাইঅভাৰ ৰঙাপাৰা ফ্লাইঅভাৰ তো এই তিনিখন ধৰি লওক কমপ্লিট হৈ গৈছে বা সেইটো ৰাইজৰ বাবে সেইটো মুকলি কৰি দিয়া হৈছে আৰু নেক্সট ধৰি লওক মোৰ যেনেকৈ তেজপুৰ ফ্লাইঅভাৰ 3.5 কিলোমিটাৰ দৈৰ্ঘ্যৰ সেইখন ফ্লাইঅভাৰ তাৰপিছত চানমাৰি যিখন এলিভেটেড কৰিডৰ আমাৰ চানমাৰি সেইখনো 6.5 কিলোমিটাৰ কাম চলি আছে তো সেনেকৈ মোৰ 8-9খনমান ফ্লাইঅভাৰ আৰু এতিয়া নতুনকৈ চলি আছে ফ্লাইঅভাৰ লগতে হস্পিটেলিটি যিটো আপোনাৰ লগতে মই হস্পিটেলিটিত মই এতিয়া মানে এণ্ট্ৰি কৰিছোঁ দেখা যাওক এইটো যিটো প্ৰডাক্ট মানে ওলাইছে তো মইতো ভালেই পাইছোঁ এতিয়া বাকী ৰাইজে হেৰি কৰিব ৰাইজৰ কেনেকুৱা হেৰি